আজি 4 নৱেম্বৰ জোনৰ জন্মদিন আৰু আপোনালোকৰ পৰা অকণমান আশীৰ্বাদ বিচাৰিছো আশীৰ্বাদ অকণ দিয়ে যেন জন্মদিন বুলি বৰ বিশেষ মই একোৱে কৰিব নোৱাৰো কিন্তু ভাবিলো একেবাৰে যদি মই একোৱে জুগাৰ নকৰো ভাল লাগিব জানো সেই কাৰণে পায়ক অকণ বনাই দিলো আৰু কিছুদিনৰ পৰা আমি জহাচল বিচাৰি ইমানে হাবাথুৰি খাইছো কিন্তু জহাচল কতো নাপালো আৰু শেষত নৰমেল ভাত খোৱা চাউলৰ পৰাই মই পায়ক বনাই দিলো আৰু নাজানো কেনেকুৱা হয় কিচমিচ আৰু কাজু মই ঘিউত ভাজি ইয়াত মিক্স কৰিলো কিন্তু অকণমান খুৰিবহে পালো ক'লা পৰি গ'ল তথাপিও ভাবিলো ঠিক আছে হৈ যাব আৰু আজি এই পায়কখিনি মই চেনীৰ লগত নহয় গুড়ৰ লগত বনাইছো গুড়ৰ সৈতে পায়ক বনালে বহুতে কয় গাখীৰখিনি ফাটি গ'ল আৰু মই ইয়াৰ আগতে দুবাৰমান দেখুৱাইছো আজিও দেখুৱাই দিছো গোটেইখিনি বনাই হোৱাৰ পিছত যেতিয়া ঠাণ্ডা হ'ল তাৰপিছত মই গুড়খিনি যোগ কৰিছিলোঁ আৰু ভালকৈ মিলাই দিলোঁ আৰু আমাৰ ৰেডি হৈ গ'ল গুড়ৰ পায়স লগতে আজি প্ৰসাদ অকণমানো আগবঢ়াইছিলোঁ ভগৱানৰ ওচৰত জোনৰ জন্মদিন আৰু আমাৰ এনিভাৰ্চাৰী এই দুটা দিনত মই শৰাই এখন আগবঢ়াই দিওঁ বাকী কিবা কৰোঁ নকৰোঁ বেলেগ কথা কিন্তু শৰাই এখন দিলে মোৰ মনটোৱে শান্তি পায় যে এই দুটা দিনত মই শৰাই এখন অন্ততঃ আগবঢ়াব পাৰিলোঁ এই কামখিনি আচলতে মই দিনতে চব ঠিক কৰি থৈছিলোঁ কিন্তু সেইদিনা আমাৰ ওচৰত কোনো নাছিল যাক মই প্ৰসাদ অকণমান দিব পাৰোঁ তাৰপিছত নিজেও খাব পাৰোঁ কিন্তু কোনো যেতিয়া নাই নিজে খাবই নোৱাৰোঁ প্ৰথমতে গতিকে মই এতিয়া ৰেডি নকৰোঁ একেবাৰে সন্ধিয়া কৰিম আৰু সন্ধিয়া চাকি গুচি জ্বলাই লৰালৰিকৈ প্ৰসাদৰ ৰেডি কৰিছোঁ যোন আহিব হৈছে আৰু যোনে যদিও গম নাপায় আজি কিবা এটা যোগাৰ কৰিছোঁ হয়তো শৰাই এখন দিম বুলি মনতে ভাবিছে এক্সপেক্ট হয়তো কৰিব আৰু গোটেই কামখিনি শেষ হোৱাৰ পিছত মই এটা কেক বনালোঁ কেকৰ ৰেচিপি নিদিওঁ আপোনালোকক আগতে বহুতবাৰ দি থৈছোঁ আৰু এয়া আমাৰ পায়স ৰেডি হৈ গ'ল আনফালে হালদিৰামৰ পৰা অনা আছিল মাথৰি তাৰপিছত সমোচা স্নেক্স যিহেতু যোনে ভাল পায় নামকিন তেনেকুৱা আৰু মই বনাইছিলোঁ আজি আটাৰ খুৰমা আটাৰ খুৰমা যেতিয়া বনাওঁ ময়দাৰ নিচিনা খুব বেছি ক্ৰাঞ্চি নহয় আৰু হয়তো দুদিন বা তিনিদিনৰ ভিতৰতে শেষ কৰিব লাগে সেইটো সঁচা কথা যিসকলে কয় আটাৰ খুৰমাও বহুত বেছি ভাল হয় এয়া আমাৰ প্ৰসাদ ৰেডি হৈ গ'ল মই প্ৰসাদখিনি সদায় এইদৰে ৰেডি কৰোঁ যোন এতিয়ালৈকে আহি পোৱা নাই সেইকাৰণে সকলো বস্তু মই ঢাকি ৰেডি কৰি থ'লোঁ আৰু কালি অনা জেলেপি আছিল খুব ভাল মিঠাই চব এখনৰ পৰা অনা জেলেপি পালোঁ জেলেপি মাজে মাজে খাই যদিও ভাল লাগে কিন্তু পাতল লগতে ক্ৰাঞ্চি এই দুটা যদি হয় তেতিয়াহে মই জেলেপি কিনো আৰু খাওঁ কিন্তু এনেকুৱা প্ৰতি সময়তে পোৱাটো সম্ভৱো হৈ নুঠে কালি পালোঁ কাৰণে লৈ আহিছিলোঁ আৰু সেইখিনিও ছাৰ্ভ কৰি দিলোঁ কিন্তু ইমানখিনি যাৰ কাৰণে যোগাৰ কৰিলোঁ সেই লৰালৰিকৈ আহি মোক ক'লে ব'লা বাহিৰৰ পৰা কিবা এটা খাই আহোঁ প্ৰথমতে মই মানা কৰিলোঁ ইমানখিনি ঘৰতে কৰিছোঁ তাৰপিছত ওলাই আহিলোঁ আধা ঘণ্টামানৰ পিছত প্ৰসাদ ৰেডি কৰি থৈছিলোঁ আৰু প্ৰসাদ দিলে সি নোখোৱাকৈ কেতিয়াও ওলাই নাযায় বাৰ্থডেই হওক বা যিকোনো কাৰণতে হওক প্ৰসাদ খাই ভালেই পায় আহি ফ্ৰেছ হ'ল তাৰপিছত প্ৰসাদ খালে ময়ো প্ৰসাদ খালোঁ তাৰপিছত ওলাই আহিলোঁ আহি আমি বাটাৰ নান খালোঁ আৰু আমাৰ ডিনাৰ এইখিনিয়ে হৈ গ'ল ऊपर से क्रिस्पी है अंदर नरम है टेस्ट भी अच्छा है सीरियसली खतरनाक ऐसा यहाँ पे नहीं मिलेगा কালি আমি প্ৰসাদ দিব নোৱাৰিলোঁ কাৰণে নেক্সট দিনা সন্ধিয়া 7:30-8 এঠাইত আহিলোঁ প্ৰসাদ দিবৰ কাৰণে লগতে মই চিকেন নাগেটছো লৈ আহিছিলোঁ সকলোৰে কাৰণে আৰু যেতিয়া গম পালে যোন আহিছে ইয়াতে প্ৰসাদ দিবৰ কাৰণে যোনৰ যিজন একদম খুব ভাল বন্ধু হয় আৰু সেই বন্ধুজনে কেক এটা লৈ আহিলে আগদিনা বাৰ্থডে গৈছিল গতিকে পিছদিনা চেলিব্ৰেট কৰিব আৰু সকলোৱে মিলি বাৰ্থডেটো খুব ধুনীয়াকৈ আজিহে যেন বাৰ্থডে তেনেকুৱাকৈ চেলিব্ৰেট কৰিলে আৰু এই মানুহখিনি মোৰ কাৰণে যদিও নতুন হয় কিন্তু জোনৰ কাৰণে আজি বহুত বছৰৰ পুৰণি সৰুৰ পৰাই যাৰ লগত ডাঙৰ দীঘল হৈছিল কোৱাটাৰত গতিকে তেনেকুৱা মানুহৰ লগত যোন যেতিয়া থাকে তাৰ যিখিনি হেপিনেছ হয় মই ফিল কৰিব পাৰোঁ আৰু এইদৰে জন্মদিনৰ পিছদিনা কেক কটা হ'ল লগতে আমি সকলোৱে মিলি কেক খালোঁ আৰু যিজন দাদাই কেক আনিছিল তেওঁ আমাৰ সকলোৰে কাৰণে বিৰিয়ানীও লৈ আহিছিল আমি যোৱা গম পোৱাৰ পিছত আৰু আমি সকলোৱে মিলি বিৰিয়ানীও খালোঁ আৰু খাই খুব আড্ডা মাৰিলোঁ আড্ডা মাৰি আমি ঘৰলৈ গুচি আহিলোঁ আৰু আজি ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ লগ পাই আছোঁ আপোনালোকক খুব সোনকালে অন্য এটা নতুন ভিডিঅ'ত বাই